নমস্কাৰ ফ্ৰেণ্ডছ, পুনৰ আপোনালোকক জিকেটো চেপৰ্ট চেনেললৈ স্বাগতম জনাইছোঁ। পুনৰ এটি নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ। ফ্ৰেণ্ডছ, পুনৰ আসাম পুলিচ ৰিকুৱাৰমেণ্ট বৰ্ডৰ ফালৰ পৰা এক বিশেষ নটিচ জাৰি কৰা হৈছে। ফ্ৰেণ্ডছ, যিসকলে আসাম পুলিচ কামাণ্ডো বেটেলিয়ন ABSI পদৰ বাবে আবেদন কৰিছে, আপোনালোকৰ বাবে এক বিশেষ নটিচ জাৰি কৰা হৈছে। ফ্ৰেণ্ডছ, আজি আপোনালোকৰ সৈতে আলোচনা কৰিম এই বিশেষ নটিচটোত আপোনালোকক কি কোৱা হৈছে। ফ্ৰেণ্ডছ, আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। যদিহে ভাল পায় এটি লাইক কৰিব, কমেণ্ট কৰি পেলাই নিশ্চয় জনাই দিব আপোনালোকে ভিডিঅ'টো কেনেকুৱা পাইছে। আৰু যদি প্ৰথমবাৰৰ কাৰণে চেনেলটোত আহিছে, সাবস্ক্রাইব কৰি দিব, বেল বটনটো প্রেস কৰিব, অল প্রেস কৰিব, যাতে আপোনালোকে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' নটিফিকেশ্যনবিলাক পাই থাকিব পাৰে। গতিকে আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ বন্ধুসকল। প্ৰথমতে আপোনালোকে মোবাইল ফোনত অফিচিয়েল ৱেবছাইটটো আপোনালোকে অ'পেন কৰি ল'ব। ডিছক্ৰিপশ্যন বক্সত ইয়াৰ লিংকটো দিয়া আছে, লিংকটো ক্লিক কৰি পেলাই আপোনালোকে অ'পেন কৰি ল'ব আৰু স্ক্ৰল ডাউন কৰি পেলাই আপোনালোকে তললৈ আহিব। ফ্ৰেণ্ডছ, আপোনালোকে চাব পাৰিছে এতিয়া নটিচটো আপোনালোকৰ 4/5/2022 এই নটিচখন আহিছে। ইয়াতে মই ক্লিক কৰি দিছোঁ, আপোনালোকৰ নটিচখন আপোনালোকক দেখুৱাই দিছোঁ ইয়াতে কি কি আহিছে। ফ্ৰেণ্ডছ, আপোনালোকে নটিচখন চাব পাৰিছে 4/5/2022 এই নটিচখন আহিছে আৰু এই নটিচখনত আপোনালোকক কোৱা হৈছে যে যিসকলে আসাম পুলিচ কামাণ্ডো বেটেলিয়ন ABSIৰ বাবে আবেদন কৰিছিলে, আপোনালোকৰ PET টেষ্টৰ বাবে বিশেষ এক নটিচ আহিছে আৰু PET টেষ্টত আপোনালোকৰ কেনেকুৱা ধৰণৰ হ'ব, আপোনালোকৰ কেনেকুৱা ধৰণৰ মাৰ্কিং হ'ব, ইয়াতে আপোনালোকক এখন টেবুল দিছে, আপোনালোকে চাৰ্টখন আপোনালোকে চাব পাৰিছে। আৰু যিসকল ট্ৰেন্সজেণ্ডাৰ কেণ্ডিডেট হয়, যিসকল মেল কেণ্ডিডেট হয়, তেখেতসকলে 4.8 কিলোমিটাৰ ৰেচ কমপ্লিট কৰিব লাগিব আৰু এই 4.8 কিলোমিটাৰ কমপ্লিট কৰোঁতে আপোনালোকে কিমান কিমান ৰেচ কৰিলে, কিমান সময়ৰ ভিতৰত কমপ্লিট কৰিলে কিমান মাৰ্কছ পাব, ডিটেইলছ আপোনালোকক চাৰ্টখনত দিয়া আছে। ফ্ৰেণ্ডছ, আপোনালোকে চাৰ্টখনত চাব পাৰিছে, প্ৰথমতে যদি আপোনালোকে 960 ছেকেণ্ড বা 16 মিনিটৰ ভিতৰত বা তাতো কৈ কম সময়ৰ ভিতৰত কমপ্লিট কৰিব পাৰিব, 20 মাৰ্কছ আপোনালোকে পাব পাৰিব। যদিহে আপোনালোকৰ 16 মিনিটৰ বেছি লাগে, নেক্সট আপোনালোকৰ 30 ছেকেণ্ডৰ বাবে আপোনালোকৰ মাৰ্কছটো কমাই দিয়া হ'ব, 0.08 মাৰ্কছ আপোনালোকৰ পাৰ ছেকেণ্ডত কমাই দিয়া হ'ব। আৰু দ্বিতীয়তে আপোনালোকক দিয়া আছে, যদিহে আপোনালোকে 990 ছেকেণ্ডৰ ভিতৰত বা তাতোকৈ কম সময়ৰ ভিতৰত অথবা আপোনালোকে 999 ছেকেণ্ডৰ বেছি সময় লাগে, তেতিয়া আপোনালোকে 17.6 মাৰ্কছ লাভ কৰিব পাৰিব। আৰু যদি আপোনালোকৰ সময়খিনি বেছি লাগে, তেতিয়া আপোনালোকে নেক্সট আপোনালোকৰ 40 ছেকেণ্ডৰ বাবে 0.06 মাৰ্কছ আপোনালোকৰ পাৰ ছেকেণ্ডত কমাই দিয়া হ'ব। আৰু যদি আপোনালোকে 1030 ছেকেণ্ডৰ ভিতৰত বা তাতোকৈ কম সময়ৰ ভিতৰত কমপ্লিট কৰিব পাৰে অথবা 1029 ছেকেণ্ডৰ বেছি লাগে, তেতিয়া আপোনালোকে 15.2 মাৰ্কছ লাভ কৰিব আৰু নেক্সট 60 ছেকেণ্ডৰ বাবে আপোনালোকৰ 0.04 মাৰ্কছ আপোনালোকৰ ডিক্ৰিজ কৰা হ'ব, কমাই দিয়া হ'ব। চাইছে আপোনালোকৰ 1090 ছেকেণ্ডৰ ভিতৰত যদি কমপ্লিট কৰিব পাৰে অথবা তাতোকৈ যদি কম সময় লাগে অথবা যদি 1089 মিনিটৰ বেছি লাগে, তেতিয়া আপোনালোকে 12.8 মাৰ্কছ লাভ কৰিব পাৰিব আৰু নেক্সট 60 ছেকেণ্ডৰ বাবে 0.03 মাৰ্কছ আপোনালোকৰ ডিক্ৰিজ কৰাই দিয়া হ'ব, কমাই দিয়া হ'ব। আৰু নেক্সট 50 ছেকেণ্ডৰ বাবে 0.02 মাৰ্কছ আপোনালোকৰ পাৰ ছেকেণ্ডত ডিক্ৰিজ কৰাই দিয়া হ'ব। আৰু যদি আপোনালোকৰ 4.8 কিলোমিটাৰ কমপ্লিট কৰোঁতে 1200 ছেকেণ্ড বা তাতোকৈ কম সময় লাগে অথবা 1199 ছেকেণ্ডৰ ওপৰত লাগে, 10 মাৰ্ক পাব পাৰিব। আৰু যিসকল কেণ্ডিডেটে 1200 ছেকেণ্ডৰ ভিতৰত বা 20 মিনিটৰ ভিতৰত কমপ্লিট কৰিব নোৱাৰিব, তেখেতসকলে ডিছকোৱালিফাই হ'ব। ফ্ৰেণ্ডছ, এতিয়া তললৈ আহিছোঁ, আপোনালোকে চাব পাৰিছে এতিয়া ফিমেল কেণ্ডিডেটৰ বাবে দিয়া আছে 2.8 কিলোমিটাৰ আপোনালোকে দৌৰিব লাগিব আৰু 2.8 কিলোমিটাৰত আপোনালোকৰ কি কি ক্ৰাইটেৰিয়া আপোনালোকক দিয়া আছে ডিটেইলছ আপোনালোকক দেখুৱাই দিছোঁ। ফ্ৰেণ্ডছ, প্ৰথমতে আপোনালোকক দিয়া আছে যদি আপোনালোকে 910 ছেকেণ্ড বা তাতোকৈ কম সময়ৰ ভিতৰত কমপ্লিট কৰিব পাৰিব, তেতিয়া আপোনালোকে 20 মাৰ্কছ লাভ কৰিব পাৰিব। যদি আপোনালোকৰ বেছি লাগে, তেতিয়া নেক্সট আপোনালোকৰ 30 ছেকেণ্ডৰ বাবে 0.1 মাৰ্কছ আপোনালোকৰ পাৰ ছেকেণ্ডত আপোনালোকক ডিক্ৰিজ কৰাই দিয়া হ'ব। আৰু নেক্সট আহিছে আপোনালোকে যদি 940 ছেকেণ্ড বা তাতোকৈ কম সময়ৰ ভিতৰত কমপ্লিট কৰিব পাৰিব অথবা 939 ছেকেণ্ডৰ বেছি লাগে, তেতিয়া আপোনালোকে 17 মাৰ্কছ পাব পাৰিব। যদি আপোনালোকৰ বেছি লাগে, নেক্সট আপোনালোকৰ 30 ছেকেণ্ডৰ বাবে 0.08 মাৰ্কছ আপোনালোকৰ ডিক্ৰিজ কৰাই দিয়া হ'ব। আৰু নেক্সট আহিছে যদি আপোনালোকে 970 ছেকেণ্ড বা তাতোকৈ কম সময়ৰ ভিতৰত কমপ্লিট কৰিব পাৰে অথবা আপোনালোকে 969 ছেকেণ্ডৰ বেছি লাগে, তেতিয়া আপোনালোকে 14.6 মাৰ্কছ লাভ কৰিব। আৰু নেক্সট যদি আপোনালোকৰ বেছি সময় লাগে, 30 ছেকেণ্ডৰ বাবে আপোনালোকৰ 0.06 মাৰ্কছ আপোনালোকৰ পাৰ ছেকেণ্ডত ডিক্ৰিজ কৰাই দিয়া হ'ব, আপোনালোকৰ কমাই দিয়া হ'ব। আৰু যদি আপোনালোকে 1000 ছেকেণ্ডৰ ভিতৰত কমপ্লিট কৰিব পাৰে অথবা তাতোকৈ কম সময় লাগে অথবা আপোনালোকে 999 ছেকেণ্ডৰ ওপৰত লাগে, তেতিয়া আপোনালোকে 12.8 মাৰ্কছ আপোনালোকে লাভ কৰিব আৰু নেক্সট আপোনালোকৰ 100 ছেকেণ্ডৰ বাবে 0.02 মাৰ্কছ আপোনালোকৰ পাৰ ছেকেণ্ডত ডিক্ৰিজ কৰাই দিয়া হ'ব। আৰু ইয়াৰ উপৰি যদি আপোনালোকে 1100 ছেকেণ্ড বা আপোনালোকে তাতোকৈ কম সময়ৰ ভিতৰত কমপ্লিট কৰিব পাৰে অথবা আপোনালোকে 1099 ছেকেণ্ডৰ ওপৰত কমপ্লিট কৰিব, তেতিয়া আপোনালোকে 10
0.8 মার্কস লাভ কৰিব পাৰিব আৰু নেক্সট আপোনাকৰ 40 ছেকেণ্ডৰ বাবে আপোনাকৰ 0.02 মার্কস আপোনাকৰ ডিক্রিজ কৰাই দিয়া হ'ব আৰু যদি আপোনাকে 1140 ছেকেণ্ডৰ ভিতৰত বা তাতকৈ কম সময়ৰ ভিতৰত কমপ্লিট কৰিব পাৰে অথবা আপোনাকে 1139 ছেকেণ্ডৰ বেছি সময় লাগে তেতিয়া আপোনাকে 10 মার্কস লাভ কৰিব আৰু যিসকলে 1140 ছেকেণ্ডৰ ভিতৰত কমপ্লিট কৰিব নোৱাৰিব তেখেতসকল ডিসকোৱালিফাই হ'ব ফ্ৰেণ্ডছ এতিয়া আহিছে আপোনালোকৰ লং জাম্প লং জাম্পটো বিশেষকৈ ফিমেল কেণ্ডিডেটৰ বাবে দিয়া আছে মিনিমাম আপোনালোকে 265 চেণ্টিমিটাৰ কমপ্লিট কৰিলে আপোনালোকে কোৱালিফাই হ'ব পাৰিব ফ্ৰেণ্ডছ আপোনালোকে চাব পাৰিছে ইয়াতে ডিটেইলছ আপোনালোকক চাৰ্টখন দিয়া আছে কিমান কমপ্লিট কৰিলে আপোনালোকে কিমান মাৰ্কছ পাব পাৰিব প্ৰথমতে যদি আপোনালোকে 265 চেণ্টিমিটাৰ কমপ্লিট কৰে 10 মাৰ্কছ পাব পাৰিব যদি আপোনালোকে 265 চেণ্টিমিটাৰৰ ওপৰত আপোনালোকে কমপ্লিট কৰে নেক্সট আপোনালোকৰ 45 চেণ্টিমিটাৰৰ বাবে 0.04 মাৰ্কছ আপোনালোকে পাৰ চেণ্টিমিটাৰত পাব পাৰিব আৰু যদি আপোনালোকে 310 চেণ্টিমিটাৰ্ছ আপোনালোকে কমপ্লিট কৰে 11.8 মাৰ্কছ আপোনালোকে লাভ কৰিব পাৰিব আৰু নেক্সট আপোনালোকৰ 30 চেণ্টিমিটাৰৰ বাবে 0.06 মাৰ্ক আপোনালোকে পাৰ চেণ্টিমিটাৰত পাব পাৰিব ফ্ৰেণ্ডছ এতিয়া আহিছে যদি আপোনালোকে 340 চেণ্টিমিটাৰ কমপ্লিট কৰে 13.6 মাৰ্কছ আপোনালোকে লাভ কৰিব 40 চেণ্টিমিটাৰৰ বেছি আপোনালোকে কমপ্লিট কৰে নেক্সট আপোনালোকৰ 30 চেণ্টিমিটাৰৰ বাবে 0.08 আপোনালোকৰ পইণ্ট প্ৰতি চেণ্টিমিটাৰত পাব পাৰিব আৰু যিসকলে 370 চেণ্টিমিটাৰ কমপ্লিট কৰিব তেখেতসকলে 16 মাৰ্কছ পাব পাৰিব আৰু নেক্সট 40 চেণ্টিমিটাৰৰ বাবে 0.10 মাৰ্কছ আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব আৰু যদি আপোনালোকে 410 চেণ্টিমিটাৰ কমপ্লিট কৰে তেতিয়া আপোনালোকে 20 মাৰ্কছ লাভ কৰিব পাৰিব আৰু 410 চেণ্টিমিটাৰৰ পিছত আপোনালোকক কোনো ধৰণৰ এক্সট্ৰা মাৰ্কছ দিয়া নহ'ব ফ্ৰেণ্ডছ আপোনালোকে চাব পাৰিলে আপোনালোকৰ চাৰ্টখনত আপোনালোকক কেনেকুৱা ধৰণৰ আপোনালোকক দিয়া আছে কিমান কিমান মাৰ্কছ দিয়া আছে গতিকে ফ্ৰেণ্ডছ আপোনালোকে চাৰ্টখন ভালদৰে চাব আৰু ভালদৰে চাই পেলাই আপোনালোকে প্ৰিপেৰেশ্যন কৰিব আশা কৰিছোঁ আজিৰ ভিডিঅ'টো আপোনালোকক ভাল লাগিছে যদি ভাল লাগিছে এটি লাইক কৰিব কমেণ্ট কৰিবলৈ নিশ্চয় জনাই দিব আপোনালোকে ভিডিঅ'টো কেনেকুৱা পাইছে যদি প্ৰথমবাৰৰ কাৰণে চেনেলটোত আহিছে ছাবস্ক্ৰাইব কৰি দিব বেল বাটনটো প্ৰেছ কৰিব অল প্ৰেছ কৰিব যাতে আপোনালোকে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' নটিফিকেশ্যনবিলাক পাই থাকিব পাৰিব গতিকে আজিলৈ ইমানে বন্ধ কল ধন্যবাদ